খতিকাৰ ভোট নালাগে বিজেপি ভোট নিদিয়া মানুহেহে হাতিগাঁৱত কৰিছে পোষ্টাৰিং কাৰণ হাতিগাঁৱৰ ভোট নিদিয়ে বিজেপি হাতিগাঁৱতো ভোট কিমান পায় গোটেই গুৱাহাটী জিতিলো কিন্তু হাতিগাঁৱতো হাৰিছে না আজমলক চেলেঞ্জ কৰি বিজেপিৰ ছুপাৰ ফিফটি প্ৰথমে আহোঁ আজমল ছুপাৰ ফৰ্টিক প্ৰত্যাহ্বান জনাই বিজেপিয়ে হাতে কামে লগা এই খবৰটি বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ৰঙিয়া সমষ্টিত আৰম্ভ কৰিবলৈ লৈছে মিছন এ পি এছ চি ইউ পি এছ চি ছুপাৰ ফিফটি এই বিশেষ পোষ্টাৰখনলৈ মন কৰক বিজেপি সভাপতি কলিতাই সামাজিক মাধ্যমত প্ৰকাশ কৰা পোষ্টাৰত 7 আগষ্টৰ ভিতৰত আগ্ৰহী ছাত্ৰ ছাত্ৰীক সবিশেষ লৈ নামভৰ্তিৰ আহ্বান জনাইছে সভাপতি কলিতাই এই বিষয়ত কৈছে ইয়াৰ কোনো চেলেঞ্জৰ কথা নহয় ইয়াৰ এগৰাকী অসমীয়া হিচাপেহে তেওঁ নৈতিক দায়িত্ব পালন কৰিছে কোনো চেলেঞ্জ কৰা নাই দেই মই এজন স্বাভিমানী অসমীয়া মই অসমীয়া জাতিৰ এজন মানে সন্তান এই জাতিটোক চাপৰ কৰি নিয়াৰ কাৰণে মই যদি নিজে ইনিচিয়েটিভ নলওঁ কোনে ল'ব মই কাকো চেলেঞ্জ কৰিব নাযাওঁ বদৰুদ্দিন আজমলৰ ছুপাৰ ফৰ্টিৰ এইবাৰৰ যি ফলাফল আছিল সেই ফলাফলক লৈ বিজেপিয়ে সেই সময়তো ৰাজনীতি কৰিছে সমান্তৰালভাৱে শেহতীয়া অসমীয়া বিতৰ্কৰ সময়তো এনে কথাবোৰে স্থান লাভ কৰিছিল এই খবৰৰ লগতে হিন্দুত্ববাদী বিজেপিয়ে এইবাৰ হাতীগাঁৱৰ সিজুবাৰী অঞ্চলত সাংসদ কুইনুজা আৰু বিধায়ক অতুল বৰাক লৈ কৰা এই পোষ্টাৰিঙতো এৰা নাই হিন্দু মুছলমানৰ ৰাজনীতি বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ মতে হাতীগাঁৱত বিজেপিয়ে ভোট পোৱা নাছিল ভোট নিদিয়া মানুহেহে কৰিছে এই পোষ্টাৰিং কাৰণ হাতীগাঁৱৰ ভোট নিদিয়ে বিজেপি হাতীগাঁৱতো ভোট কিমান পায় গোটেই গুৱাহাটী জিতিলো কিন্তু হাতীগাঁৱতো হাৰিছে না বিজেপিৰ দুই নেতাক লৈ কৰা পোষ্টাৰিং আৰু তাৰ পিছৰ প্ৰতিক্ৰিয়া বিজেপি সভাপতি আৰম্ভ কৰিবলৈ লোৱা ছুপাৰ ফিফটি এই দুয়োটা কথাৰে এটা মিল আছে মিল কি আছে হয়তো আপুনিও বুজিছে অৱশ্যে হাতীগাঁৱৰ কথাটো বাদ দি আজমল ছুপাৰ ফৰ্টিক চেলেঞ্জ কৰি যদি ইতিবাচক দিশত ছুপাৰ ফিফটি হয় এনে চেলেঞ্জ ৰাজনীতিত খুবেই দৰকাৰী ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট